Hello students, आज हम साम mechanism of addition polymerization or chain growth polymerization reaction অর্থাৎ যোগাত্মক বা শৃঙ্খল বর্ধন বহুযোগীকৰণৰ আমাৰ ক্ৰিয়াবিলিটো চাম। এটা যেতিয়া আমি যোগাত্মক বা শৃঙ্খল বর্ধন অর্থাৎ এডিশন পলিমারাইজেশন রিঅ্যাকশনৰ মেকানিজম চাব লাগে, তেতিয়া আমাৰ প্ৰথমতে এই মেকানিজমটো তিনিটা স্টেপত কমপ্লিট হয়। নাম্বার 1 চেইন ইনিশিয়েশন স্টেপ অর্থাৎ শৃঙ্খল প্ৰাৰম্ভন খাপ। ইয়াৰ বাবে আমাক এটা ইনিশিয়েটৰ লাগিব, প্ৰাৰম্ভক লাগিব। যেনে আমি এক্সাম্পল বেনজল পেৰক্সাইড, বেনজল পেৰক্সাইডৰ ফৰ্মুলা হ'ব C6H5CO2O2। নেক্সট চেইন প্ৰপাগেটিং স্টেপ or propagation step, শৃঙ্খল প্ৰবন্ধন খাপ। আৰু নেক্সট আছে চেইন টার্মিনেশন স্টেপ অর্থাৎ শৃঙ্খল সমাপন খাপ। এতিয়া আমি পলিথিনক এক্সাম্পল হিচাপে লৈ অর্থাৎ ইথিনৰ পৰা পলিথিন কেনেকুৱাকে ফৰ্ম হয় তাক এক্সাম্পল হিচাপে লৈ আমি চাম চেইন গ্ৰোথ পলিমাৰাইজেশ্যন অর এডিশন পলিমারাইজেশনৰ মেকানিজম। First step 1 chain initiation step, C6H5CO C6H5 এইটো হ'ব আমাৰ বেনজল পেৰক্সাইড। ইয়াৰ অক্সিজেনত লোন পেয়াৰ দুটা থাকিব। ইয়াৰ আমাৰ হোমোলাইসিস হ'ব। হোমোলাইসিস মানে কি হ'ব? সুষম সংগন বা ভাঙন। ইয়াৰ আমাৰ হোমোলাইসিস হলে এটা ইলেক্ট্ৰন এইফালে শিফট হ'ব, আনটো ইলেক্ট্ৰন এইফালে শিফট হ'ব। তেতিয়া আমি কি পাম? C6H5 C ডাবল বন্ড O, ইয়াৰ আমাৰ দুজোৰ লোন পেয়াৰ আছে। নেক্সট আমাৰ বন্ডৰ এটা ইলেক্ট্ৰন এই অক্সিজেনৰ ফালে শিফট হৈছে, গতিকে ইয়াৰ আমাৰ পাম O ডট অৰ্থাৎ এইটো হ'ব ফ্ৰী ৰেডিকেল মুক্ত মূলক। আৰু এইটো সাইডে আমি কি পাম? C6H5CO O ডট, তাৰমানে আমি একে পাম। গতিকে ইয়াত আমি কি দিম? 2 মোলস দিম। এইবাৰ নেক্সট কি হ'ব? এই C6H5 আৰু COৰ মাজৰ যেটো বন্ড আছে ইয়াত এগেইন হোমোলাইটিকেল ক্লিভেজ হ'ব। ইয়াত হোমোলাইটিকেল ক্লিভেজ, হোমোলাইটিকেল ক্লিভেজ হলে C6H5 ডট এগেইন ইয়াত আমি পাম C ডট O O পাম। গতিকে ইয়াত O ডট আৰু ইয়াত C ডট আৰু ইয়াৰ O ডট লগ লাগি আমাৰ কি হ'ব? ইয়াত ডাবল বন্ড প্ৰডিউস হ'ব। তাৰ মানে ইয়াৰ পৰা আমি পাম কি? twice C6H5 ডট প্লাস twice CO2, 2 মোল CO2। এইটো আমাৰ কি হ'ব? ফিনাইল ফ্ৰী ৰেডিকেল, ফিনাইল ফ্ৰী ৰেডিকেল, ফিনাইল মুক্ত মূলক। এইটো হ'ব আমাৰ চেইন ইনিশিয়েশন স্টেপ। এটা চেইন ইনিশিয়েশন স্টেপত এই ফিনাইল ফ্ৰী ৰেডিকেলে আমাৰ ইথিন মলিকুলৰ লগত ৰিয়েক্ট কৰিব। ইয়াত ইথিনৰ এগেইন হোমোলাইটিকেল ক্লিভেজ হ'ব, হলে আমি কি পাম? CH2 ডট সিঙ্গল বন্ড CH2 ডট। ইয়াৰ C ডটে C6H5 ডটৰ লগত আমাৰ কি কৰিব? বন্ড প্ৰডিউস কৰিব। তাৰ ফলত আমি পাম C6H5 সিঙ্গল বন্ড CH2 সিঙ্গল বন্ড CH2 ডট। এনেকুৱাকৈ আমি পাই যাম। এইবাৰ নেক্সট আমি স্টেপ নাম্বার 2 chain propagating step or chain propagation step.
ইয়াৰ হ'ব propagation step chain propagation step এটা chain propagation stepত এই যেটো আমি initiation stepত free radical পালো C6H5 CH2 single bond CH2 dot ইয়াৰ লগত again আমাৰ ইথিন মলিকুলে ৰিয়েক্ট কৰিব ৰিয়েক্ট কৰাৰ ফলত আমাৰ ইয়াৰ হোমোলাইটিক্যাল ফাৰ্ডাৰ হোমোলাইটিক্যাল ক্লিভেজ হ'ব উকম ভংগন হ'ব ইয়াত কি হ'ব CH2 dot single bond CH2 dot গটিকে ইয়াৰ C ডটে এই C ডটৰ লগত বন্ড প্ৰডিউস কৰিব তাৰ মানে আমি পাম কি C6H5 CH2 ইয়াৰ CH2 single bond ইয়াত CH2 ইয়াৰ হ'ব আমাৰ CH2 dot এইটো পাম এতিয়া এটা কথা মনত ৰাখিবা যিমানটা আমি CH2 মলিকুল এড কৰা যায় আমাৰ যেটো ফ্ৰী ৰেডিকেল প্ৰডিউস হ'ব মুক্তমূলক উৎপন্ন হ'ব তাত আমাৰ CH2 বাঢ়ি যায় দেখিব গটিকে এইবাৰ ইয়াৰ লগত যদি C6H5 CH2 dot ইয়াৰ লগত যদি আমি n moles of ethene molecule এড কৰা যায় তেতিয়া আমাৰ কি হ'ব 1 মোলৰ কাৰণে যদি আমাৰ CH2 ইনক্ৰিজ হয় n মোলৰ বাবে আমাৰ n টা CH2 ইনক্ৰিজ হ'ব যেটো আমাৰ ফ্ৰী ৰেডিকেল পাম গতিকে ইয়াৰ হ'ব কি C6H5 CH2 dot আৰু ইয়াত আমাৰ কি হ'ব n মোল ইনক্ৰিজ হ'ব গতিকে এইটো হ'ব আমাৰ propagation step বা চেইন প্ৰবন্ধন খাপ এইবাৰ নেক্সট স্টেপ হ'ব চেইন টার্মিনেশন স্টেপ অৰ্থাৎ আমাৰ সমাপন খাপ এটা যদি সমাপন খাপ হ'ব লাগে তেতিয়া আমি ফ্ৰী ৰেডিকেল বিলাক নোৱা কৰিব লাগিব অৰ্থাৎ এনেকুৱাকে যেতিয়ালৈকে ফ্ৰী ৰেডিকেল প্ৰডিউস হৈ থাকে ৰিঅ্যাকশনটো আমাৰ কি হৈ থাকিব কন্টিনিউ হৈ থাকিব গতিকে ইয়াক আমি ষ্টপ কৰিব লাগে যদি আমি এনেকুৱাকে 2 মোলস লোৱা যায় 2 মোলস ফ্ৰী ৰেডিকেল ললে এইটো ফ্ৰী ৰেডিকেলে আনটো ফ্ৰী ৰেডিকেলৰ লগত কোভ্যালেন্ট বন্ড প্ৰডিউস কৰিব সো আমি সাম C6H5 CH2 whole and CH2 dot plus C6H5 CH2 whole and CH2 dot গটিকে এই ডট আৰু এই ডটে আমাৰ লগ লাগি কি কৰিব বন্ড প্ৰডিউস কৰিব গটিকে ইয়াত আমি এটা CH2 পাম ইয়াতো আমি এটা CH2 পাম গটিকে আলটিমেটলি গোটেখিনি আমি এনৰ ভিতৰত ভৰাই দিব পাৰিম গটিকে ইয়াত হ'ব C6H5 next CH2 whole and C6H5 গটিকে এইখিনি আমাৰ ফ্ৰী ৰেডিকেল হিচাপে যেতিয়া ওলাই যাব তেতিয়া আমাৰ কি থাকিব এইটো পলিথিন থাকিব এইটো হ'ব পলিথিন গটিকে এই আমাৰ এইটো মেকানিজম অতি সহজ মেকানিজম আৰু এই মেকানিজমটো হ'ব কি ফ্ৰী ৰেডিকেল মেকানিজম